চাওক, প্ৰতিজন আহোম জনগোষ্ঠীৰ লোকলৈ তথা সমগ্ৰ অসমবাসীলৈ মেডাম মেফি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি মেডাম মেফি যিহেতু সমগ্ৰ ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীটো উদযাপন কৰা হৈছে, মেডাম মেফি কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে মেডাম মেফি, আৰু ৰাজ্যপালগৰাকী কিছু সময়ৰ পাছতে উপস্থিত হ'বহি। এই মুহূৰ্তত আছোঁ নৰ্থবৰ্মাত, আৰু নৰ্থবৰ্মাৰ বৃহত্তৰ গুৱাহাটী এই কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে এই মেডাম মেফি। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ সকলোখিনি আহোম টাই আহোমৰ যি পৰম্পৰা, এই পৰম্পৰা ৰীতি নীতিৰে এই মুহূৰ্তত সকলোখিনি সাজু কৰা হৈছে। তেওঁলোকৰ পৰা অকণমান কথা পাতিবলৈ মই চেষ্টা কৰিম। কিছু সময়ৰ পাছতে ৰাজ্যপালগৰাকী উপস্থিত হ'বহি, পাৰ্থ সাৰথি মহন্ত ইয়াত আহি উপস্থিত হ'বহি, আই পি এছ বিষয়া। গতিকে মই অলপমান আপোনালোকৰ সৈতে কথা পাতিবলৈ বিচাৰিম, যিহেতু তাই পৰম্পৰাই সকলোখিনি আৰম্ভ হ'ব। কি ক'ব আকুপ্তা, আমি আৰম্ভ কৰিব লৈছোঁ আৰু। আমাৰ এতিয়া কাৰ্যসূচী হোৱা নাই, কিবা পতাকা উত্তোলন আদি, তাৰপৰা আমি পূজা আৰম্ভ কৰিম। এতিয়া প্ৰায় আমাৰ কাম কাজ ৰেডি হৈ আছে, কুকুৰাখিনি আনিবলৈ আছে, প্ৰায় হৈছে। আমি ইফালৰ পৰা আমি খাও খাম জলাধিপতি স্থলাধিপতি আমাৰ দেৱগুৰু, এফালে স্বৰ্গাধিপতি লেংদত চিতলামচাম সপ্তশক্তি অধিকাৰী, আৰু এফালে আমাৰ চন্দ্ৰ হৈজ্য মুটকুম তাইকুম বিদ্যাৰ্থী জাচিংফা, আৰু আমাৰ উপৰপুৰুষসকল দামসকলক, আৰু যিসকল শাৰীৰিক আৰু মানসিক পীড়াপৃষ্টিকাৰক ৰাখীন বাখীনসকলক আমি ইয়াতে যি পৰম্পৰাগতভাৱে কুকুৰা আদিয়ে আমাৰ যিটো লোকলাও ভাত কণী আদিয়ে এনেকৈ উচৰ্গা কৰি তেওঁলোকক আজি আৰাধনা কৰা হ'ব। আৰু এইফালে আমাৰ প্ৰস্তুত হৈছে আমাৰ সৃষ্টিকৰ্তা যি ফাটু সিং হোম, তেখেতক ইয়াতে আমাৰ তাতে কুকুৰা চুকুৰা দিয়া নহয়, এইবিলাক মদো দিয়া নহয়, তাতে ফলাহাৰে তেওঁলোকৰ চাকি বন্তি প্ৰজ্বলন কৰি তেওঁলোকৰ নাম গুণ গাই আমি তাতে আৰাধনা কৰিম। এতিয়া আমাৰ কাৰ্যসূচী হোৱা নাই আৰম্ভ, কিমান সময়ত আৰম্ভ মানে কাৰ্যসূচী প্ৰথমতেতো পতাকা উত্তোলন হোৱা নাই, এতিয়ালৈকে পতাকা উত্তোলন আদি কাৰ্যসূচী হোৱাৰ পাছত আমাৰ পূজা হ'ব আৰু আমি ৰেডি হৈ থৈছোঁ। ৰাজ্যপালগৰাকীও উপস্থিত থাকিব, উপাধ্যক্ষ নমন মমিন ডাঙৰীয়া উপস্থিত থাকিব, আৰু পাৰ্থহাৰতী মহন্ত নিমন্ত্ৰণ হয় যে এই পৰ্যন্ত বহুতো আমাৰ অতিথিয়ে থাকিব, আমি সকলোকে শুভেচ্ছা জনাই। এই মুহূৰ্তত বৃহৎভাৱে আয়োজন কৰা হৈছে, কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে মেডাম মেফি, আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ কেন্দ্ৰীয় কৰা মেডাম মেফি এয়া পতাকা উত্তোলন হ'ব কিছু সময়ৰ পাছতেই, তাৰ পাছতেই এই কাৰ্যসূচী শুভাৰম্ভণি হ'ব। আৰু বিশেষ মেডাম হৈছে যিসকল বা তেওঁলোকক এই মেডাম মেফি উদযাপন কৰি আহিছে, আৰু অতীজৰ পৰা 1228 খ্ৰীষ্টাব্দত যেতিয়া স্বৰ্গদেউ চালুং চুকাফাই পাটকাই পৰ্বত পাৰ হৈ আহিছিল, তেতিয়া এজন বুৰঞ্জীবিদ লগত লৈ আহিছিল, তেওঁৱেই সেই ৰীতি নীতি পৰম্পৰাবোৰ লৈ আহিছিল বুলি এক বিশ্বাস কৰে, আৰু বুৰঞ্জীটো সেই কথা লিপিবদ্ধ আছে। গতিকে স্বৰ্গদেউ চালুং চুকাফাই সেই সময়ৰ পৰাই যেতিয়া এখনৰ পাছত আনখন ৰাজ্য দখল কৰিছিলে, তেতিয়াই এই পূজা অৰ্চনা ভাগ কৰিছিলে, বিশেষকৈ ঐশ্বৰিক শক্তি লাভ কৰিছিলে, বিশ্ব শান্তি কামনা সকলোৱে উদযাপন কৰে মেডাম মেফি। আৰু বন্তিও ইতিমধ্যে সাজু হৈ আছে, কিছু সময়ৰ পাছতেই টাই আহোমৰ পৰম্পৰাই সকলোখিনি আৰম্ভ হ'ব। আৰু আৰু অলপ কথা পাতিবলৈ মই বিচাৰিম, যিহেতু আজি মেডাম মেফি পবিত্ৰ সমগ্ৰ ৰাজ্যতে উদযাপন কৰা হৈছে, বিশেষ কেইগৰাকীমান ব্যক্তিয়ে আজি ইয়াত উপস্থিত থাকিব? হয়, কুপ্তাং গ্ৰহণ কৰিব। আজি আমাৰ এইটো বৃহত্তৰ গুৱাহাটী, আমাৰ এইটো চেণ্ট্ৰেল মেডাম কেন্দ্ৰীয় মেডাম মেফি বুলি কয়, আমি এইটো বহুত আমাৰ ইয়াত প্ৰথমতে গুৱাহাটীত ইয়াতে প্ৰথমতে হয়, তাৰপিছতে ভাগে ভাগে হৈ আছে, কাৰণ বিস্তাৰিত হৈ আছে। কিন্তু এই মেডাম মেফিৰ আমাৰ মূল হেৰিটো হৈছে, অৰ্থটো হৈছে কি, আমি উপৰি পুৰুষলৈ শ্ৰদ্ধা নিবেদন কৰোঁ, মেডাম মেফি ফি, আৰু লগতে আমি আমাৰ ফিসকলক ইয়াতে স্মৰণ কৰোঁ, এইটোৱে আমাৰ দেৱতা ফি, অঁ দেৱতাসকলক কৰোঁ দেই, এইখিনি কৰিব লাগে। আমাৰ এই উদ্দেশ্যটোৰ কথা সকলো জানে যে আমি কি কাৰণে কৰোঁ, কেলৈ কৰোঁ। আমাৰ অসমৰ আজি বিভিন্ন প্ৰান্তত বিভিন্ন জেগাত সকলোতে আজি স্থাপন নিযুক্ত হৈছে, আৰু এই অনুষ্ঠানটোৰ জৰিয়তে আমাৰ সম্প্ৰীতি সংহতি আমি গোটেইবিলাক আমাৰ ইয়াত বান্ধ খাই আছে। যেনেকৈ চালুং চুকাফাই হাতৰাজ মাৰি একৰাজ কৰিছিল, ঠিক তেনেকৈয়ে আমি আজি এতিয়া এই নতুনকৈ আকৌ আমাৰ যিটো দেখিছোঁ, আৰু আমি আমি দেখিছোঁ, আমি গোটেইখিনি আপোনালোকে ইয়াত অনুধাৱন কৰিব পাৰিব যে আজি ইয়াত আমাৰ হাজাৰ হাজাৰ মানুহৰ উপস্থিতি হয়, আৰু সকলোৰে ইয়াত সহযোগিতা থাকে, সহযোগিতা এনেকুৱা ধৰণে থাকে তেওঁলোকৰ যেন স্বতঃস্ফূৰ্তভাৱে আহে, ইয়াত কোনো জাতি বৰ্ণ বিশেষ একো নাই, সকলো যে আহোম মানুহে আহে সেইটো নহয়। কিমান মানুহৰ ইয়াত সমাগম ঘটে? ইয়াৰ আগতেও দেখিছিলোঁ 5000 মানুহ আহি আপোনালোকৰ ইয়ালৈ। আমাৰ ইয়াত প্ৰায় 5-6000 মানে একদম চকুমুদি হয় আৰু। এইবাৰতো আমাৰ যিটো প্ৰয়াস আমি যিটো কৰিছোঁ, এইবাৰ আমাৰ প্ৰায় 7-8000 মানুহৰ মানে হ'ব, আৰু 7-8000 মানুহৰ কাৰণে আমি প্ৰস্তুতিও কৰিছোঁ।
আমাৰ বিভিন্ন হাখা পখাখা আছে তেওঁলোকে কাম নিজে নিজে হুকি হকে কৰি আছে আৰু ইয়াত এই গুটি কামখিনি কৰে আমি ৰাইজৰ কাৰণে যিখিনি মানে ব্যৱস্থা কৰিছো এবিলা সকলো ৰাইজৰ বৰণি কৰিছে ৰাইজৰ অনুদান গতিকে ৰাইজৰ সহায়টোৱে আমাক বহুত উৎসাহ কৰিছে আৰু আমি আশা কৰোঁ এনেকৈ থাকিলে আমাৰ অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠী এক হৈ পেলাই আমি সকলোৱে মিলিজুলি থাকি এখন সুন্দৰ অসম গঢ়িব পাৰিম ধন্যবাদ জ্ঞাপন কৰিছো দেশত এই টাই হোম বুলি ক'লে আচলতে বিশেষকৈ এক বিশেষ ঘৰৰ এই দেহৰ বিশেষ মৰ্যাদা আছে এই মুহূৰ্তত সকলোখিনি আছে আহোমৰ পূৰ্বপুৰুষ দেৱতাসকল তেওঁলোকেও পূজা অৰ্চনা কৰে আৰু এই মুহূৰ্তত জগদীশ আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ আৰু কিছুমান পাছত ৰাজ্যপালগৰাকী আহি উপস্থিত সেই সময়ৰ পৰা অতীজৰ পৰা যেতিয়াই হয় নিশ্চয় সুকল্যাণ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক পোনপটীয়া সম্প্ৰচাৰ এই স্থানৰ পৰা দেখুৱাৰ বাবে গুৱাহাটী নৰ্দমাত এনেদৰে আয়োজন কৰা হৈছে মেলা মেফিৰ আৰু কিছু সময় পিছতে ৰাজ্যপাল গোলাপচান্দ কাটাৰী আহি উপস্থিত হ'বহি এই গুৱাহাটীৰ মেডাম মেফি অনুষ্ঠানত চাওকা ওই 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 চাওকা ওই